নমস্কাৰ প্ৰিয় দৰ্শকসকল, আমি কথা পাতি আছো অসমৰ এগৰাকী বিশিষ্ট সমাজ বিজ্ঞানী, শিল্পী, সাহিত্যিক, স্বনামধন্য ব্যক্তিত্ব ডক্টৰ পুষ্প গগৈৰ সৈতে, যাৰ জ্ঞানৰ সমলে সমগ্ৰ ৰাজ্যখনক তথা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলক এজোপা বুধিবৃক্ষৰ দৰে সামৰি ৰাখিছে। আজি আমি দ্বিতীয় খণ্ডত তেখেতৰ উচ্চ শিক্ষা, কর্মজীবন আৰু শিক্ষা গৱেষণাৰ আৰম্ভণিৰ কথাখিনি পাতিম। নমস্কাৰ গগৈ। নমস্কাৰ নমস্কাৰ। আপুনি মেট্ৰিক পাছ কৰিলে হয় 1965 চনত। হয়। তাৰ পিছত আপুনি ধেমাজিৰ পৰা ওলাই গ'ল। হয়। ওলাই একেবাৰে পালে গৈ শ্বিলং। শ্বিলঙত আপুনি কিয় গ'ল? আপুনিতো কটন মহাবিদ্যালয়ৰ পৰাহে, কটন কলেজৰ পৰাহে আপুনি ISC পাছ কৰিছে। হয় হয়। কওকচোন শ্বিলঙৰ। শ্বিলঙলৈ গ'লোঁ মানে মোৰ এনেকুৱা প্লেন আছিলে, সৰু পৰা তলে তলে মোৰ দেলহি স্কুলৰ ড্ৰামাত যাবলৈ মন আছিলে। আচ্ছা। তাৰ সেইকাৰণে কি হ'ল, মই মণিয়া গৰলা বুলি কোৱাজন তাৰমানে হেৰি BA পাছ কৰি যদি তেওঁ ভালকৈ পাছ কৰে তেওঁ দিল্লীলৈ যাম বুলি কৈছিলে ইংলিছ পঢ়িবৰ কাৰণে। গতিকে তেওঁ যদি যায় মই দিল্লীলৈ যাম, এই ধান্দাটো আছিলে। গতিকে দিল্লীলৈ গ'লে মই আৰু কলেজত পঢ়াৰ উপৰি বেলেগত ধান্দাত সোমাই যাম বুলি ভাবিছিলোঁ, মই নাটকৰ ধান্দাত। কিন্তু তেওঁ নগ'ল, নোযোৱাৰ কাৰণে ভাবিলোঁ নাই মই ইয়াত নহ'ব। শ্বিলঙটো ৰাজধানী আছিলে অসমত তেতিয়া, আৰু দেউতাৰ বন্ধু আছিলে ললিত দলে, তেওঁ ফৰেষ্ট মিনিষ্টাৰ আছিলে, ডেপুটি মিনিষ্টাৰ, তেওঁ কোৱাৰ্টাৰ আছিলে ষ্টনলেণ্ডত। আচ্ছা। গতিকে দেউতা গৈ থাকে, দেউতা ললিতে ক'লে ল'ৰা মোৰ লগত থাকক, মই তেওঁৰ ঘৰতে থাকিলোঁ। গতিকে শ্বিলঙত থাকিবলৈ মানে মিনিষ্টাৰ ঘৰত থাকি এডভান্স কলেজত পঢ়িবলৈ পাইছোঁ, আৰু তেওঁ কোৱাৰ্টাৰ পৰা পাৰ হ'লেই, ৱাল পাৰ হ'লেই এডভান্স কলেজখন পোৱা যায়। গতিকে মই সেইকাৰণে এডভান্স কলেজত পঢ়িবলৈ গ'লোঁ, আৰু এডভান্স কলেজত পঢ়ি পঢ়াতকৈও বেছিকৈ মই গুৰুত্ব দিলোঁ চিনেমা, আৰ্ট আৰু বিদেশী ভাষা শিক্ষা আৰু বঙালী ভাষা, বঙালী ফিল্ম চিলিম চোৱা, ফিল্ম এনেকুৱা লাইনত মই বেছিকৈ গুৰুত্ব দিলোঁ। সেই সময়ত শ্বিলঙত তাৰমানে কি আছিলে, পদুম বৰুৱা, বৰ্তমানৰ পদুম বৰুৱা, তেওঁ শ্বিলং ফিল্ম ক্লাব খুলিছিলে। মানে পদুম বৰুৱাক আপুনি শ্বিলঙতে প্ৰথম লগ পাইছোঁ। তেখেতে, মই পদুম বৰুৱা নাজানো, তেওঁ ফিল্ম ফেষ্টিভেল পাতিছে শ্বিলং চেণ্ট্ৰেল লাইব্ৰেৰীত, এডভাৰটাইজ দেখি পিনে মই তালৈ গ'লোঁ যে মই ফিল্ম চাম। তাৰপাছত দেখিছোঁ বঙালী মানুহ, মই মোক নাই নাই তুমি ছোট আছিলে তুমি পাৰিব নাই বোলে, তেনে নাই মোৰ দাদা, মই বঙালী খুব ভালকৈ ক'বলৈ ধৰিলোঁ, নাই ছোট হ'লেও আমাৰ মনে আছে, আমাৰ দেখতে আমাক সুযোগ দিয়ে, সুযোগ দেন। তেওঁ ক'লে তোমাৰতো বয়স 18 বছৰ হোৱা নাই, তুমি নোৱাৰিবাই বুলি ক'লে। পদুম বৰুৱা আহিলে অসমীয়া ল'ৰা বুলি জানি, তোমাৰ 18 বছৰ বয়স নহ'লে আমি এইটো এডাল্ট ফিল্ম হ'ব, আমি চাব দিব নোৱাৰোঁ, কোনো ল'ৰাক নাই দিয়া। নাই মই বোলো ফিল্ম ফেষ্টিভেল এইবোৰ ফিল্ম মই চামেই বিদেশী, মোক আপুনি দিব লাগে। তেতিয়া তেওঁলোকে ক'লে তুমি যদি এখন চাৰ্টিফিকেট আনিব পৰা 18 বছৰ বুলি তেতিয়াহ'লে দিম। মই ললিলে পেট চেট চুৰটো কৰি কোনোমতে তেখেতৰ চহীটো মাৰি পিনে মই মানে টাইপ চাইপ কৰি তেখেতৰ অফিচতে টাইপ চাইপ কৰি মই 18 বছৰ বুলি লেখুৱাই আনিলত মোক চাবলৈ দিলে। সেইটো ললিত দলে এইটো গম নাপায়, একো গম নাপায়। মই আজি আপুনি ৰাজহুৱা কৰিছোঁ, মই তেখেতৰ চহী চোৰাং কৰিলোঁ, মই নিজে 18 বছৰ কৰিলোঁ, মই চাবলৈ আহিলোঁ। তাৰ দেখিলোঁ যে চব এডাল্ট মানুহ, অকল ল'ৰা মই সৰু। তাৰ হাংগেৰী ফিল্ম ফেষ্টিভেল, চেকুচিলকুৱা ফিল্ম ফেষ্টিভেল, এনেকৈ
বহুত ফিল্ম মই বিদেশী ফিল্ম ভাল ভাল ফিল্ম চালো চাই মোৰ ফিল্মৰ মনটো আছে বুলি কৈছিলোঁ গতিকে মই সেইবিলাক ফিল্ম চাই মই একদম কেনেকৈ ফিল্ম বনাবলৈ ভাল ফিল্ম বনাবলৈ বুলি মোৰ মাথা পোক সোমাই গ'ল আৰু সেই সময়ত মই জানু বৰা মোৰ বন্ধু আছিল তাত জানু ৰঞ্জন বৰা এতিয়া কি সেই মানে নাইট কলেজত পঢ়ে আৰু দিনত সি কেৰেণী কাম কৰে তাৰ পইচা নাই ঘৰৰ পৰা পইচা পাতি নিদিয়ে তাৰ লগত মোৰ কিবা কাৰণে চিনাকি হ'ল বিমলা প্ৰসাদ চলিহা চিফ মিনিষ্টাৰ আছিলে বিমলা প্ৰসাদ চলিহাৰ ল'ৰা দুজন তেওঁৰ লগত ভাল বন্ধু গতিকে সেই সূত্ৰে মানে সি নি পিনে বিমলা প্ৰসাদ চলিহাৰ ল'ৰাকেইটা মোৰ চিনাকি কৰি দিলে গতিকে বিমলা প্ৰসাদ চলিহা ঘৰলৈ মানে আমি এই হেৰি আগৰ ৰদ থকা ৰদটো ফাঁকেদি সোমাবলৈ ল'ৰাকেইটা লৈ যায় নি পিনে বিমলা প্ৰসাদ চলিহাৰ ঘৰত মানে সেই গান শুনায় বাঘ চাহ এইবোৰ মেনহুইন ইহুদি মেনহুইন এইবিলাকৰ গীত মাতবোৰ ৰেকৰ্ডবিলাক শুনায় বহুত সৰুতে বহুত পাইছোঁ এইখিনি তাৰ বিমলা চলিহা ওলাই আহি পিনে পিঠিত ঢকা মাৰি এই ভাত চাত খাই যাব দেই পঢ়ুনা এইবুলি কয় গতিকে জানে আৰু চিফ মিনিষ্টাৰে ললিলেখত থকা ওলাই বুলি মোক আৰু বেছি মৰম কৰে গতিকে সেইবিলাক সুযোগ পাইছোঁ তাত আচৰিত আৰু জানুবোৰে কিন্তু সুযোগ লোৱা নাই মোক চিনাকি কৰিলে মই সুযোগ লৈছোঁ আৰু মই ফিল্ম ফেষ্টিভেল ফিল্মবোৰ চাওঁ জানুবোৰে কিন্তু নাহে আৰু জানুবাই কোন ফিল্ম বনাব বুলি কোৱা নাই তাত কিন্তু সি গান গাব পাৰে ছবি গাব পাৰে সি খুব ভাল আছিলে উস্তাদ কিন্তু ফিল্ম কৰিম বুলি কাহিনীও কোৱা নাই মইহে পগলা হৈ আছিলোঁ আৰু সেই তেতিয়াই মই ফিল্মৰ কাহিনী চাহিনী লিখি কেনেকৈ ফিল্ম বনাম বহুত কাহিনী লিখিলোঁ মই ভাবিলোঁ যে যদি ফিল্ম বনাব নোৱাৰোঁ এই কাহিনীবিলাক মই পিছত উপন্যাস লাগিম কলেজ তলেজলৈ যায় নে কলেজত যাওঁ কিন্তু কলেজত মাথাটো অনুবাদ মোৰ পোক সেইবোৰ সোমাই থাকে বাকীখিনি মই ঠিকেই হ'লোঁ কিন্তু কেমেষ্ট্ৰি ফৰ্মুলা মোৰ মুখস্থ নোহোৱা হ'ল আৰু কেমেষ্ট্ৰি নোহোৱা হ'ল বহুত টান হৈ গ'ল আৰু মানে প্ৰিন্সিপাল বিয়েৰা বুলি এজনে নিজে কেমেষ্ট্ৰি পঢ়ায় খুব ভাল কিন্তু মই নোৱাৰা হ'লোঁ মই দেখিলোঁ মোৰ নহ'ব বিজ্ঞান পঢ়িলে মোৰ মাথাত মানে এই চিনেমা টিনেমা গল্প সাহিত্য সোমাই থকাৰ কাৰণে মই নোৱাৰিম আৰু মাই ফেয়াৰ লেডি ফিল্মখন তাত চাউল পালোঁ তেওঁ অস্কাৰ পাইছিলে মাই ফেয়াৰ লেডি মানে পিক মিলিয়নৰ কাহিনী এইটো এইবিলাক পঢ়ি মোৰ এইবিলাকত যদি মাথাটো সোমাই থাকে আঠ মাহে পঢ়িব পায় ছায়েন্সত ছায়েন্সত ক'ত হ'ব মোৰ এনেকুৱা অৱস্থা বেয়া হ'ল আৰু বঙালীবিলাকৰ সমাজে খুব ভাল বঙালী ভাল ভাল ফিল্ম বনায় ঋত্বিক ঘটক তপন সিংহা সতীশ ৰয় সেই মোৰ বিখ্যাত বিখ্যাত চিনেমা বিখ্যাত ফিল্ম আহিবলৈ সেইবিলাক চাবলৈ পাই মই চাওঁ আৰু মই দেখিলোঁ যে মোৰ চেহেৰাটো খাচীয়া নিচিনা ৰাতি অকলে ঘূৰিলেও খাচীয়া একো নকৰে গতিকে মই ভয় নোখোৱা হ'লোঁ ৰাতি অকলে অকলে গুচি যাওঁ য'ত ত'ত খাচীয়া নিচিনা চেহেৰা গতিকে অন্য মানুহক পিটিলেও মোক নিপিটে বুলি মই ধৰি ল'লোঁ খাচী ভাষাও শিকিছিলে খাচী ভাষা নাই দুটা এটা এনেই শিকিছিলোঁ আৰু কিন্তু সেইটো বিশেষ হেৰি নহয় আৰু গতিকে শ্বিলঙত তাৰমানে মোৰ আৰু শ্বিলঙৰ পুলিচ বজাৰত যিখন কিতাপৰ দোকান আছিলে বঙালী যিমান আলোচনী আছে চব কিনি পেলাওঁ কাৰণ পইচা মোৰ অভাৱ নাই দেউতাই পইচা দিয়ে দেউতাই পইচা দি জোতা কিনিবলৈ চোলা কিনিবলৈ মই কিনো সেইবোৰ নকৰোঁ এইবোৰ কিতাপ কিনি কিনিয়ে পঢ়োঁ মই মানে এনেকুৱা আছিলে গতিকে সৎ কামত মই খটাইছিলোঁ হৈছে কিন্তু এনেকুৱা কৈ থকাৰ কাৰণে মোৰ শিক্ষাটো বহুত বিপদ হ'ল আৰু মানে ভাল নহ'ল আৰু তথাপি পিছলৈ পিছলে গ'লোঁ আৰু পিছত আপুনি আই এছ চিটো তাত পাছ কৰা নাই আপুনি তাৰপিছত নাই কৰা তাৰপৰা মই গুৱাহাটী শ্বিলঙত দেখিলোঁ যে ইয়াত বেছি সমল নাই সাহিত্য সংস্কৃতি সমলটো নাই ইয়াত বেছি নাথাকিলে মোৰ কোনো লাভ নহ'ব নাই শ্বিলং মই গুৱাহাটীলৈ ঘূৰি আহিব লাগিব তেতিয়া মই যেনে তেনে শ্বিলং চেঞ্জ কৰি গুৱাহাটীলৈ গুচি আহিলোঁ তাৰপৰাই কটনত নাম চাম লগাই মই পঢ়িবলৈ ল'লোঁ সেইখিনি আপোনাক দেউতাই সহায় কৰিছিলনে দেউতাই সহায় নাই দেউতাই গালিও পাইছিলোঁ মোৰ তই সেই কৰিলে বুলি বিৰুবা কলেজত মই পঢ়িলোঁ ছায়েন্স হেৰিটো পঢ়িলোঁ ছায়েন্সটো পঢ়িলোঁ বিৰুবা কলেজত মই ফেইল কৰা বুলি মোক চিট নিদিছিলে কিন্তু প্ৰমোদ ডক্টৰ প্ৰমোদ ভট্টাচাৰ্য আছিলে তাৰপৰা দেউতাই যেতিয়া খাতি কৰি ক'লেগৈ প্ৰমোদ ভট্টাচাৰ্য প্ৰিন্সিপালক তেওঁ ল'ৰাটো এডমিশ্যন দিব নোৱাৰে বুলি ক'লে ওলাই ৰুমৰ পৰা ওলাই দেউতাই মোক চৰ তৰ ঘোচা দিলে ভালকৈ কুকুৰ তই পঢ়িবলৈ গৈ পঠিয়ালে তই এখন কৰিলি তেওঁ প্ৰিন্সিপালে মাতি নিলি মোৰ নম্বৰ চালে তেওঁ কুকুৰ বুলি কোৱাৰ লগে লগে তেওঁ ল'ৰাটো কেলে মাৰিছে বুলি কৈ প্ৰমোদ ভট্টাচাৰ্যই মোক চিট দি দিলে সেইটোৱে মই বাচি ল'লোঁ তাৰপৰা মই জীৱনত আৰু উল্টি চোৱা নাই ভালকৈ পঢ়িবলৈ বুলি পঢ়ি আৰু বিৰুবা কলেজত সেইমত কোনো ভাল ল'ৰা নপঢ়ে ফাৰ্ষ্ট ডিভিজন কোনেও পোৱা নাই ছায়েন্সত মই ফাৰ্ষ্ট ডিভিজন পাই তাত ৰেকৰ্ড ব্ৰেক কৰি আহিলোঁ আহি আৰু তাৰ কটনল গুচি আহিলোঁ আৰু বিৰুবা এৰিলোঁ আৰু মই তাৰমানে আই এছ চি আপুনি আচলতে বি বৰুৱা কলেজৰ পৰা কলেজত পাছ কৰিলোঁ তাৰপৰা মই কটনলৈ আহিলোঁ কটনত আপুনি বি এছ চিত বি এছ চি পঢ়িলোঁ সেই সময়ত কটনত মই সেই সময় বায়'লজিকেল ছায়েন্সত মই বেষ্ট ল'ৰা তেতিয়া কিন্তু পঢ়া শুনাত ইমান মন নাই মোৰ মানে পাছ কৰি যাব পাৰিলেই হ'লে বুলি ভাবিছোঁ মই কাৰণ এম এছ চি পঢ়িম বুলিও ভবা নাছিলোঁ মই কাৰণ আকৌ বি এছ চি পঢ়ি ভাবিছিলোঁ যে মই ফিল্ম চিলিমত গুচি যাম আৰু ফিল্ম কৰিবলৈ দেউতাৰ লগত ঠিকা কৰিম পইচা ঘটিম তাৰপৰা ফিল্ম বনাব পাৰিম আৰু এইবুলি মই ভাবিছিলোঁ সেই সময়ত 2 লাখ টকা হ'লেই ব্লেক এণ্ড হোৱাইট ফিল্ম বনাব পাৰে মাথাটো ফিল্মে খাই আছিলে মোক আৰু মণিমণি প্ৰকাশ বুলি এখন দোকান আছিলে
তার মালিকজন প্রফেসর আর্য বিধেবর প্রফেসর তেখেতক মই আর্টৰ কিতাপ আৰু ফিল্মৰ কিতাপ আনিবল কওঁ সব কলিকতাৰ পৰা আনি দিয়ে ফিল্ম ডেন্স কিতাপখন আনি দিছে পৰ্ট্ৰেট অফ ডাইৰেক্টৰ সত্যজয় কিতাপখন আনিছে মেৰি চিত্ন এইবোৰ মই তেওঁ আনি দিয়ে পঢ়োঁ আৰ্টৰ কিতাপ মই দামী কিতাপ কিনিব দাদা মোক থিয়ৰী কিতাপ কম দামো আনি দিয়কচোন তেওঁ কলিকতাৰ আনি আনি দিয়ে গতিকে আৰ্ট ফিল্মৰ কিতাপবোৰ তেতিয়া চায়েন্সৰ লগে লগে পঢ়ি থাকোঁ পঢ়াৰ কাৰণে মোৰ চায়েন্সটো ভাল নহয় আৰু পাছ কৰি গৈছোঁ কিন্তু বাকীবোৰ শিক্ষা ভাল হৈছে মোৰ আৰু কেনেধৰণৰ মানুহক আপুনি গুৱাহাটীত আহি লগ আপোনাৰ ভাল লগা মই গুৱাহাটীত এটা আৰ্টিষ্ট পালোঁ আৰ্টিষ্ট মানে প্ৰথম ছবিটো মই আঁকিলোঁ অঁকাৰ পিছত ছবি যেতিয়া আঁকিলোঁ মই বেষ্ট আৰ্টিষ্ট হৈ গ'লোঁ মই অমূল্য বৰুৱা বুলি এজন আছিলে অমূল্য বৰুৱা এই দুয়োটাই আমি জইণ্ট বেষ্ট আৰ্টিষ্ট হ'লোঁ অমূল্য বৰুৱা পিছত গৈ লণ্ডনলৈ গ'লগে ককায়েক লণ্ডন থাকে বিখ্যাত আৰ্টিষ্ট ভাল আৰ্টিষ্ট সি মোক কৈছিলে বল জে জে স্কুলৰ পৰা আৰ্টত পঢ়োগে মই ভাবিছিলোঁ যে নাই মই ফিল্ম বনাম আৰ্ট পঢ়িবলৈ নাযাওঁ তাৰপিছতে মোৰ সেইটো গম পায় আৰ্টৰ সেইটো গম পায় মানে পদুম গোহাঁই শোভা ব্ৰহ্ম বেণু মিশ্ৰ এইসকলে লগ পাই মানে তোক মই স্কলাৰশ্বিপ দি দিম আমি তই শান্তিনিকেতন পঢ়িবলৈ যা তই আৰ্টিষ্ট নহ'লেও তই আৰ্ট থিয়ৰিষ্ট নহয় থিয়ৰি তই হেৰি হ'বি তই এইবিলাক তই কাৰণ তই কথা ক'ব পাৰ আৰ্ট চাৰ্টবোৰ কিবা এটা বুজি পোৱা যেন পাওঁ তই কিতাপ পঢ় এইবুলি কৈছিলে মই আকৌ ধান্দা মোৰ টকা ঘটা টকা ঘটি মই ফিল্ম কৰিম মানে এইবোৰ আৰ্টিষ্ট হ'লেও এনেকুৱা মই তালৈ নাযাওঁগৈ সাধাৰণ প্ৰফেচাৰ মই নাথাকোঁ এইবুলি মই ভাবিছিলোঁ গতিকে শোভা ব্ৰহ্ম নীলমণি ফুকন সেয়া মই নীলমণি ফুকনক পালোঁ গ'লোঁ মুনীন ভূঞা আপোনালোকৰ ৰেডিঅ' চেণ্টাৰ কোনোবা আছিলে টিভিৰ লগতো জড়িত আছিলে কিন্তু মুনীন ভূঞা সি ঢুকালে এতিয়া সি মোৰ ভাল বন্ধু আছিলে সি নীলমণি ফুকনৰ ওচৰলৈ লৈ গ'ল নগকান্ত বৰুৱাৰ ওচৰলৈ লৈ গ'ল এইবোৰ চিনাকি হ'লোঁ গতিকে চিনাকি হৈ মোৰ সেই বন্ধুত্ব তাতকৈ মোৰ বেছিকৈ থাকিলে নীলমণি ফুকনৰ পৰামৰ্শ লৈ মই ছবি ক্ষেত্ৰত মোৰ বহুত লাগি গ'লোঁ কামত আৰু শোভা ব্ৰহ্ম আশুদেৱ এইসকলে মোক বহুত পৰামৰ্শ দিবলৈ ধৰিলে কি পঢ়িবলৈ কি কৰিবলৈ সেইটোও ক'বলৈ ধৰিলে গতিকে পদুম গোহাঁই মোক শিকালে আৰ্ট শিকালে পদুম গোহাঁইৰ লগত ছবি অঁকা শিকাটো আপুনি শ্বিলঙতে শিকিছে নাই নহয় মই গুৱাহাটীত গুৱাহাটী আহি পদুম গোহাঁই ক'লোঁ মই জানো যে মই ছেল্ফ আৰ্টিষ্ট নিজে নিজে শিকিছোঁ গতিকে মোৰ বহুত গ্ৰামাৰ ভুল আছে কি গ্ৰামাৰ ভুল মই নিজে গম পালোঁ কাৰণ মই নিজে কিতাপ পত্ৰ পঢ়োঁ গতিকে পদুম গোহাঁইৰ ওচৰলৈ গ'লোঁ গৈ টিউশ্যন ল'লোঁ আৰু তেওঁ টিউশ্যন কৰি মোক কি ভুল পাৰ্চপেক্টিভ কি কালাৰ কম্বিনেশ্যন কেনেকুৱা হ'লে কম্পজিশ্যন কেনেকুৱা গোটেই বস্তু তেওঁ শিকাই গ্ৰামাৰ শিকাই দিলে মোক তেওঁ গ্ৰামাৰ শিকালে আৰু নীলবন বৰুৱাৰ ওচৰলৈ গৈ থাকোঁ জজ ফিল্ডত কটনত পঢ়াৰ কাৰণে তেওঁ ছবি অঁকা আৰ্টিষ্ট দেখি পাওঁ ওচৰতে কাৰণে সেইটো সুবিধাও হয় আৰু এটা সুযোগ পালোঁ যে নীলবন বৰুৱা তাত হেৰি কি ভূপেন হাজৰিকা নীলমণি ফুকন এনেকুৱা ডাঙৰ ডাঙৰ মানুহবিলাক আৰু হেৰি হীৰেণ ভট্ট এইসকল আহি পিনে তাত বহি থাকে তেওঁলোকক কথা শুনিবলৈ পাওঁ মই বহি থাকোঁ মনে মনে শুনি থাকোঁ তেওঁলোক আৰু মোক ছবি এগল নিদিলেও মই ছবি আঁকি ছবি আঁকিব চাই থাকোঁ গতিকে আল্টিমেটলি তেখেতৰ তাত মই ৱৰ্কশ্বপ টোৰ ছবিও আঁকিলোঁ আৰু শৰত সিংহই এখন প্ৰদৰ্শনী মুকলি কৰিছিলে তাত মই পেইণ্টিং কৰিলোঁ মোৰ নাম তেতিয়া আছে তাতে মানে ছেভেণ্টি আপোনাৰ ছবি এখন তাতে ছিক্সটি নাইন মানতে মই তাত তেওঁলোক ৱৰ্কশ্বপত গুৱাহাটী আৰ্টিষ্টত জড়িত হৈ গ'লোঁ আৰু গতিকে মোক চিনি পালে ভালকৈ আৰু তাৰ 73টো মই প্ৰদৰ্শনী পাতি দিলোঁ মোৰ চিত্ৰ একক প্ৰদৰ্শনী যিটো আনে ইমান কম বয়সত সেই কথাখিনি আমি পাতিম আপোনাৰ কাৰণ চিত্ৰকলা বা চিত্ৰশিল্প সম্পৰ্কত আপোনাৰ জীৱনত এটা ডাঙৰ অধ্যায় আছে সেই অধ্যায়টো আমি বেলেগে এটা খণ্ডত আমি আছুতীয়াকৈ পাতিম কিন্তু আপুনি যে এই কটন কলেজত বি এছ চিত নাম লগালে তাৰ আগতে বি বৰুৱা কলেজত দেউতাৰ স্বৰ খাই আপুনি বি এছ চি ভাল মানে আই এছ চি ভালদৰে পঢ়ি তাৰ পৰা ওলাই আহিলে কটন কলেজত আপুনি এডমিশ্যন ল'লে কটন কলেজত পঢ়া সেই পৰিৱেশটোত আপোনাৰ মনত প্ৰভাৱ পেলাব পৰা কোনো বিশেষ ব্যক্তিত্ব বা কোনো বিশেষ কাম আছে নেকি মানে বি বৰুৱা কলেজৰ পৰা মই এইটো মানুহ লগ পালোঁ নিৰ্মল ভাৱ আহিলে ভাল পালে তাৰপৰা যেতিয়া তাত হেৰি নিৰ্মল বৰদলৈ তাতে তাত আছিলে মই ভাল পালোঁ তাৰপৰা প্ৰমোদ ভট্টাচাৰ্যই মোক তেতিয়া চিনি পালে তাৰপিছতে মই আবৃত্তি কলেজত আবৃত্তি কৰিছিলোঁ আবৃত্তিত মই সংস্কৃত সংস্কৃতি বাংলা চাংলা অসমীয়া চবতে মই ইংৰাজী চবতে ফাৰ্ষ্ট হ'লোঁ চবতে ফাৰ্ষ্ট হৈ আচৰিত পালে মানুহে তাৰপৰা শ্বেক্সপিয়াৰ এটা কবিতা দিছিলে কৰিবলৈ দেশ যমুনা অ' দেশ যমুনা টাই লাভ ইউ এনে মই যেতিয়া এনেকৈ কোৱাৰ লগে লগে পিণ্ড অফ চালে মই ফাৰ্ষ্ট হ'লোঁ চবতে গতিকে চবেই মোক ভাল পালে নিৰ্মল বৰদলৈ কবিতা চবিতা তেওঁলোকৰ সাহিত্য চোৱাত মোক আবৃত্তি কৰিবলৈ লৈ যায় বীৰেণ দত্তক চিনি পালোঁ ভাল ভাল যোগেশ দাস যিকেইজন ভাল ভাল মানুহ
তার লগ পালে সবেই মোক মঙ্গল ধরলে আর গোপীনাথ বরদলৈ যে লিলি বরদলৈ আসলে তখন ভুটানী প্রফেসর আসলে মোক খুব মম করলে গতি প্রফেসর মম পালো আর মানে জানিল এবার মানে এই সমাজখন গিরিধর শর্মার হেরি তো কেন ধরনের গিরিধর শর্মার সেই সময় মানে নজানো তখন হেরিত আসলে আর্য বিদ্যাপীঠ আসলে এটা মই মই প্রমোদ ভট্টাচার্যকে জানো তখন খুব মম করলে বাপেকান মম করলে প্রমোদ ভট্টাচার্য পিছত তো অধ্যক্ষ হল অধ্যক্ষ হল পিছলকে মো সম্পর্ক আসলে এক কুন্দর মোক ভাল পাল তয় প্রমোদ ভট্টাচার্য এবার কই দিলে তয় মানে মানে বড়ো ভাষার ওপর এনেকে কাম করছো তাই তাই ভাষা তেনে কাম করে তো মো গুরু হলি তো কেন গল তো সায়েন্স মনতা হয় এই কাম করলি তয় মো গুরু বলে কে তার মানে ইতিমধ্যে আপনি তাই ভাষাক লো কাম করবেন না কয় হে মনে নাই কয়া নাই করা হে মো তাই ভাষা কোনে জানে মই মানু মানু আর কিন্তু তেখেতে কি কলে হেই খার না পিছত কলে বহুত দিন পিছত আচ্ছা বহুত পিছত বহুত পিছত কম বহে কাহিনী পিছত হয় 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 তার পিছত কটন কল দরা হেই মো কটনত কটনত তেনেকে বিশেষ সাহিত্যিক মানু পোৱা নাই কিন্তু নীলবন বুড়ার ওসর পালো তেওঁৰ অনুৰ গৈ থাকো নীলমণি ফুকনক আপুনি কেনেকে পালে নীলমণি ফুকনৰ ওচৰলৈ মানে কবিতা আলোচনা কৰিবলৈ মুনীন ভূঞা যায়গে মোক লৈ গেলে তোক ভাল মন্দ চিনাকি কৰি দিম বোলে নীল ফুকনৰ ওচৰত নীলমণি ফুকন তেতিয়া আর্য বিদ্যাপীঠ কলেজৰ প্ৰফেসৰ প্ৰফেসৰ হয় মুনীন ভূঞা গৈ দুঘণ্টা তিনি ঘণ্টা কবিতা কথা তেওঁলোকে পাতে তাৰ নীলমণি ফুকনে ভাবে যে ই ল'ৰাটো বৰ হৈছে এইবুলি মোক এঘণ্টা মান আকৌ আৰ্টৰ কথা কয় বহুত সময় দিয়ে তেওঁ বুজাই দিয়ে তাৰপিছতে গৈ তেনেকৈ তেওঁলোকৰ ভাল বন্ধুত্ব হ'ল মুনীন গুচি আহিলে মই এতিয়া গুৱাহাটী থাকি গ'লোঁ মুনীনে কেতিয়া গুচি আহিলে কি হ'ল ক'ব নোৱাৰোঁ মই বি এছ চি পাছ কৰি গুচি আহিলে নেকি কিন্তু মই তাত থাকি গ'লোঁ নীলমণি ফুকনৰ লগত মোৰ শেষলৈকে বন্ধুত্ব আৰু ঘৰৰ লগতে আপোনাৰ চিত্ৰ সমালোচনা তেখেতে কৰিছেনে আপোনাক বুজাই দিছেনে তেনেকৈ বুজাই বুজাই দিয়ে মোৰ ঘৰলৈ আহিছে আৰু গুৱাহাটীত মই থাকোঁতে মোৰ ছবিবোৰ চাই তেওঁ হোষ্টেলটো আহি চাইছেহি তেখেতে খুব ভালকৈ পৰামৰ্শ দিবলৈ ধৰিলে মোক ধেমাজিলৈও আহিছে তেখেতে গতিকে তেখেতৰ লগত মোৰ ভাল সম্পৰ্ক হ'ল আৰু আশ্ৰয়দেৱে মোক ভাল হেৰি কৰিলে প্ৰফেচাৰ হিচাপে মই তেনেকৈ ভাল পোৱা নাই কাৰণ সেই যে হেৰি দত্ত আছিলে দেৱেন দত্ত মই নাটক এখন কৰিছিলোঁ এই হেৰি নট দত্ত কি হেৰি দত্ত বেংগলৰ যে দত্ত ভাল কি দত্ত উৎপল দত্ত অঁ উৎপল দত্তৰ নাটকখন মই কৰিছিলোঁ কমিউনিষ্ট ধৰণৰ নাটক অলপ মানে মই সেইখন নাটকত এটা বিদ্ৰোহী চৰিত্ৰ লৈছিলোঁ মোৰ পাৰ্টটো লোৱাৰ লগে লগে তাৰপৰা মই তেওঁ বেল মাৰিলে এখন কমিউনিষ্ট নাটক ষ্টপিট এইবুলি ক'লে মই এতিয়া দেৱেন দত্ত ক'লে এইটো কেনেকুৱা মানে আৰু ৰত্ন ওজা আছিলে কমিউনিষ্ট নাটক বুলি বন্ধ কৰিছে ল'ৰাবিলাকে ক'লে যে কৰি যাওঁ তুমি নাটক মই বেষ্ট এক্টৰ বুলি মানুহে হেৰি কৰিলে মই এক্টিঙত প্ৰথমবাৰ বেষ্ট এক্টৰ হৈছিলোঁ দ্বিতীয়বাৰো মই পাব লাগে কিন্তু কমিউনিষ্ট নাটক বুলি বন্ধ কৰিছিলে কিন্তু আমি নাটক কৰি গ'লোঁ এনেকৈ মোৰ সেই সময়ত অমৰজ্যোতি চৌধুৰীৰ লগত বন্ধুত্ব আছিলে কমল শৰ্মা এই ডিব্ৰুগড় ৰেডিঅ' ষ্টেচনত আছিলে কমলে মোক কমল ৰাণা শৰ্মাই মোক পুনে মেকআপ চেকআপ কৰি খুব ভাল হেৰি নাটকত হেৰি কৰিছিলে এইখিনি মানুহে তেতিয়া অমৰজ্যোতি চৌধুৰী কমল ৰাণা শৰ্মা জয়ন্ত হাজৰিকা এইবিলাকক মই বহুত প্ৰেৰণা পালোঁ তেওঁলোকৰ গুৱাহাটীত ভাল ফিল্ড আছে তেওঁলোকে মোক হেল্প কৰিলে যে এই ল'ৰাটো ভাল মোৰ বন্ধু বন্ধুত্বলৈ মোক হেল্প অমৰজ্যোতিয়ে মোক বহুত কথা শিকাই দিলে কাৰণ গুৱাহাটী গ্ৰুপটো তেওঁলোকৰ গ্ৰুপত সোমাই গ'লোঁ আৰু পিছত মই বেছি বেষ্ট এক্টৰ হ'বলৈ যোৱাৰ কাৰণে তেওঁলোকে ভয় খালে এই ফিল্ড ল'ব বুলি ভাবি মোক কিন্তু আপোনালোকৰ আড্ডাটো প্ৰধানত মানে জজ ফিল্ডতে আছিল নে চানমাৰিটো আছিলে জজ ফিল্ডত জজ ফিল্ডত চানমাৰি মানে জজ ফিল্ডত মেইন নীলবন বৰুৱা জেগাটোত সেইটো ঘৰটোত সেইটো মই অনুভৱ সেই ঘৰটোতেই সদায় মানে এটা ধৰণৰ আলোচনা বা সংযোগখিনি হয় বীৰেণ দত্ত চাৰক আপুনি কেনেকৈ পালে বীৰেণ দত্ত চাৰক যে আপুনি বিৰ্বা কলেজত পালোঁ বিৰ্বা কলেজত পাই তেওঁ জানিলে ল'ৰাটো ঠিকে আছে বুলি মই তেওঁ ঘৰলৈ গৈ থাকোঁ আৰু মোৰ গুৱাহাটীৰ এটা কথা ভাল এতিয়া তেওঁ শিলপুখুৰী ঘৰটোতে আছিল আছে মই গুৱাহাটীৰ যিকেইজন ডাঙৰ মানুহ চিনাকি হ'লোঁ সকলো ঘৰলৈ যাওঁ পঢ়া শুনা হোষ্টেল দেৰি হৈ যায় মোৰ সুপাৰিণ্টেণ্ডেণ্ট ঘৰতে ক'লৈ গৈছিলোঁ মই বোলো ছাৰ বীৰেণ দত্তৰ ঘৰলৈ গৈছিলোঁ অঁ সেইকাৰণে ঠিক আছে তোক বাৰু বীৰেণ দত্তৰ ঘৰ গৈছিল যাত তোক আৰু মানে পানিছমেণ্ট নিদিওঁ আৰু কটন কল দত্তে ক'তো ফিল্ম ফেষ্টিভেল হ'ব ফিল্ম গুৱাহাটী ফিল্ম ছচাইটি আছিলে গুৱাহাটী চিনে ছচাইটিয়ে ভাল ভাল ফিল্ম আনিছিলে কোন আছে দাদা বুলি কওঁ কিবা শৰ্মা আছিলে তেওঁ দাদা তাৰ মোক জানিলে তেওঁ মোক আহি হোষ্টেল খবৰ দিয়ে তই ফিল্ম আহিছে বল চাবলৈ বুলি তাৰ মই 7 দিন ছুটি লওঁ হোষ্টেলৰ পৰা সুপাৰিণ্টেণ্ডেণ্টে কয় এইটো কেনেকুৱা ল'ৰা প্ৰিঞ্চিপাল হোষ্টেলত পঠিয়াই প্ৰিঞ্চিপালে চবেই জানিলে ই বেলেগ ধৰণৰ ল'ৰা আৰু 7 দিন ছুটি দিবলৈ এটা হোষ্টেলৰ পৰা গতিকে এনেকৈ এনেকৈ মই বহুত হেৰি কৰি মানে কটন কলেজত মোক সেইকাৰণে চবেই জানিলে যে ই আপুনি কটন কলেজৰ পৰা বি এছ চি কেতিয়া পাছ কৰিলে বি এছ চি 71 নেকি 71 হয় মই কটন কলেজত 3 বাৰ বেষ্ট আৰ্টিষ্ট হ'লোঁ আৰ্টিষ্ট আৰু নাটকত 2 বাৰ বেষ্ট তাৰপিছত আপুনি এম এছ চি পঢ়িবৰ কাৰণে গুৱাহাটী বিশ্ববিদ্যালয়ত গুৱাহাটী বিশ্ববিদ্যালয়ত আপুনি নামভৰ্তি কৰিলে
গুৱাহাটী বিশ্ববিদ্যালয়ত এমএসসি আপুনি বোটানী বিষয়ত পঢ়িলে বোটানী মই এমএ লৈছিলো বোটানী নপঢ়িলো মই এগ্ৰিকালচাৰ বোটানী পঢ়িলো আচ্ছা এগ্ৰিকালচাৰ বোটানী মই ভাবিলো তেতিয়া হে হেতু মানে বিএসসি পঢ়ি থাকোতে বিএসসি পঢ়ি থাকো ভাবিলো যে মই নপঢ়িম বুলি হৈছিলো কিন্তু মোৰ বন্ধু ওলাই কলা নপঢ়িলে তো প্ৰস্তাৱি বল তই এডমিশ্যন লগে মই এডমিশ্যন নাপাম বুলি ভাবিলো মোৰ নম্বৰ ইমান ভাল নাছিলে কিন্তু দেখিলে মোতকৈ ইমান ভাল নম্বৰ নাই মই পালোঁ চিট এগ্ৰিকালচাৰ বটনী ল'লোঁ এগ্ৰিকালচাৰ বটনী এইকাৰণে ল'লোঁ যে মই ঘৰত খেতি কৰিম নেকি যদি মোৰ ইয়াত একো নহয় মই ঘৰত খেতি কৰি পইচা উলিয়াম কাৰণ মাটি দেউতা আছিলে যথেষ্ট খেতি কৰিম গাহৰি পুহিম এইবোৰ কিবা কিবি কুকুৰা চুকুৰা হাঁহ কুকুৰা পুহিম মই এটা উপায় থাকে এনেকৈ মই লৈছোঁ সেইকাৰণে এগ্ৰিকালচাৰ পঢ়াই ভাল বুলি মই পঢ়িলোঁ এগ্ৰিকালচাৰ বটানী মই বিখ্যাত হেৰিয়ে হ'লোঁ খুব ভাল তাতো মোক ৰংগনাথ গোস্বামী বুলি এজন আছিলে আৰ এন জি বুলি কওঁ ৰংগনাথ গোস্বামী তেওঁ কলিকতা বঙালী মানুহ মোৰ ছবি অঁকা বুলি গম পায় তেওঁ খুব ভাল পালে তেওঁ প্ৰেক্টিকেল প্ৰেক্টিকেলত মোক একদম পূৰা হেল্প কৰিছে তেওঁ খুব ভাল বাঙালী কথা কয় তেওঁ হা মোক ধৰি ধৰি নি তেওঁ হেৰি কয় বঙালী তেওঁ ঘৰত নি বুজায় শান্তি নিকেতনৰ কথা কয় আমাৰ হেড যিজন আছিলে নৰহৰি দাস তেওঁ আৰ্ট ভাল পায় আৰ্ট ভাল পোৱাৰ কাৰণে মোৰ মানে টিচাৰবিলাকে কিছুমানে বেয়া পায় বহুত কাম কৰি থকাৰ কাৰণে কিছুখিনি কিন্তু কিছুমানে খুব ভাল পাওঁ মানে ওলালে গুৱাহাটী বিশ্ববিদ্যালয়ত আপুনি যেতিয়া নেকি ছাত্ৰ হিচাপে হয় ভৰ্তি হ'ল তাৰপিছততো আপোনাৰ দুৱাৰ খিৰিকীবোৰ আৰু বেছিকৈ বহল খাই গ'ল আৰু বিশেষভাৱে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পুথিভঁৰালটো আপুনি নিশ্চয় পালে আৰু তাত অকল এগ্ৰ' বটানীৰ ছাত্ৰ হিচাপেই আপুনি মন পুতি পঢ়িলে নে আচলতে মই বটানী লাইনটো মই পঢ়াই নাই ভালকৈ কোনোমতে মই মেজৰটো ভালকৈ অঁ হেৰিটো মই জুলজি টুলজি কলেজতো ভালকৈ পঢ়িব পৰা নাই চোকাৰ ল'ৰাবিলাকে মোক হেল্প কৰি দিয়ে তেওঁলোকে কৈ দিয়ে মই চকু মুদি শুনো আৰু সেইটোৱে মই পাছ কৰোঁ ইংলিছ কাহিনী পঢ়িবলৈ নাপাওঁ ক্লাছো নকৰোঁ ক্লাছ কৰিবলৈ সময় নাই য'ত ত'ত ঘূৰি ফুৰোঁ কিন্তু মানে হেৰিয়ে চোকালভাৱে বুজাই দিয়া পাঠটো মই চকু বুলি শুনি লওঁ আৰু সেইখিনিকে লিখি পাছ কৰোঁ মই এনেকুৱা মাথাটো মোৰ আছিলে কিন্তু মাথাটো ভালকৈ পঢ়াত খটাব নোৱাৰিলোঁ তাৰ গুৱাহাটী ইউনিভাৰ্চিটি গৈ তেনেকৈ তো তাতো সেই আৰ্ট চাৰ্ট সেইবিলাকত লাগিলোঁ তাৰপৰা আৰ্টৰ এটা হেৰি আছে আৰ্টৰ কিতাপৰ এটা চেল এটা আছে হয় সেইটো পঢ়িবলৈ যাওঁ মই ৰেফাৰেন্স লাইব্ৰেৰীটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ পুথিভঁৰালৰ অতি উচ্চ মানৰ সাংঘাটিক সাংঘাটিক এটা মই পঢ়ি দেখিলোঁ যে এইটো যদি পঢ়িবলৈ হ'লে এতিয়া যদি পঢ়ি যাওঁ মই আৰু পাঁচ কোনদিন কৰিব নোৱাৰিম সেইকাৰণে মনটো কণ্ট্ৰল কৰি কোনো মতে কণ্ট্ৰল কৰি ফাইনেল পৰীক্ষা দিয়ালৈকে ৰ'লোঁ মই ফাইনেল পৰীক্ষা দিয়াৰ পিছত মই গুৱাহাটীতে সেইটো কৈ দিওঁ ডক্টৰ ভূপেন শইকীয়া ছাৰে মানে সেই সময়ত আমি ছাত্ৰ সন্থাৰ লিডাৰ আছিলোঁ মই অসমীয়া ভাষা কলেজত চলিব লাগে বুলি এটা আন্দোলন হৈছিলে অসমীয়া ভাষা কলেজত চলিবলৈ সিদ্ধান্ত হৈ গ'ল তাৰপৰা কিতাপবোৰতো অসমীয়াত উলিয়াব লাগে গতিকে ছবি একেবাৰে ভূপেন শইকীয়া ছাৰে মোক লগাই দিলে কিতাপৰ পাঠ্যপুথি প্ৰণয়ন বিভাগত মোক ছবি একেবাৰে লগাই দিলে মই পইচা পাওঁ মাহে 3,000-4,000 পাওঁ বহুত ৰাতিপুৱা 8টাৰ গধূলি 8টালৈ আকৌ তাৰ মাজতে মই ভূপেন শইকীয়াক ছুটি লৈ কেতিয়াবা ছাৰ আজি দুঘণ্টা মই লাইব্ৰেৰীলৈ যাম তেওঁ কি লাইব্ৰেৰী পঢ়িব তুমিতো পাছেই কৰিলা পাছ কৰা নহয় ছাৰ মোৰ বেলেগ আছে আৰু পাছ কৰাৰ পিছৰ কথাখিনি আমি অন্য ধৰণে পাতিম বাৰু কিন্তু মই কথাটো কৈছোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ত আপুনি ছাত্ৰ হৈ থাকি আপুনি এগ্ৰ' বটানীৰ এই গোটেই কথাখিনি আপোনাৰ লগৰ ছাত্ৰবোৰে আপোনাক সহায় কৰিলে আপোনাৰ সেই লগৰ ছাত্ৰবোৰৰ দুই এজনৰ কথা কিবা মনত আছে বা কোনোবা কাৰোবাৰ নাম আপুনি উল্লেখ কৰিব খুজিব নেকি মানে লগৰ ছাত্ৰ এজন কোনোবা ডি এছ পি হ'ল কোনোবাই এছ পি হ'ল কোনোবাই এছ এছ অফিচাৰ হ'ল চব হ'ল মই কিন্তু ধৰি লৈছোঁ এছ এছ নহওঁ মই হ'লে আই এছ হ'ম আই এছ পৰীক্ষা এবাৰ দিলোঁ নম্বৰো পালোঁ পঢ়ি থাকোঁতে অঁ পঢ়ি থাকোঁতে এবাৰ দিলোঁ পৰীক্ষা শ্বিলঙত দিব লাগে দেই মই দিলোঁ কিন্তু হেৰিত মই জিঅ'গ্ৰাফি লৈছিলোঁ কমাৰ্চিয়েল জিঅ'গ্ৰাফি জিঅ'গ্ৰাফিত মই অলপ গাজা মাৰিছিলোঁ মুঠে 7 নম্বৰ পালোঁ 150 ভিতৰত 7 নম্বৰ বাকীবিধ মই বাকীখিনি 150 ভিতৰত মই 60-70-65 এনেকৈ পালোঁ আৰু দ্বিতীয়বাৰ মই যদি দিব পাৰিলোহেঁতেন মই পাছে কৰিলোঁ আই এছ কিন্তু ঘটনাটো মই দ্বিতীয়বাৰ দিবলৈ বয়সটো হেৰিত মুঠে 24 আৰু আমি ট্ৰাইবেল হোৱাহেঁতেন অলপ ৰিলেক্স পালোহেঁতেন ট্ৰাইবেল নহয় অ' বি চিটো কোনো ভেলু নাই ট্ৰাইবেল নহয় কাৰণে ৰিলেক্স নাপায় মই সেইটো বাদ দিলোঁ আই এফ এছ পৰীক্ষা দিবলৈ লৈছিলোঁ সেইটো ইটো পৰীক্ষাৰ লগত পৰিলে গতিকে মই এম এছ চি পাছ কৰাই যুগুত এইটো নহয় বুলি মই সেইটো এৰি দিলোঁ আৰু গতিকে আই এছ আই এফ এছ হ'ব নোৱাৰিলে যেতিয়া মই এছ এছ নিদিওঁ আৰু মই বিজনেছ সাহিত্য সংস্কৃতি মোনালৈও ঘূৰিম আৰু মোনালৈ ঘূৰিবলৈ ঠিক কৰি ল'লোঁ মই কেতিয়াও মই চাকৰি নকৰোঁ ভকৰি নকৰোঁ একো নকৰোঁ মই বিজনেছ কৰিম খেতি বাতি কৰিম আৰু পইচা গোটাম পইচা গোটাই ফিল্ম কৰিম আৰু মোনালৈ সাহিত্যিক হ'ম এনেকৈ মই চিন্তা কৰিলোঁ গতিকে তাৰপিছত আপুনি 1973 চনত পাছ কৰিলোঁ মেট্ৰিক এম এছ চি পাছ কৰিলোঁ এম এছ চি পাছ কৰাৰ পিছত
আপুনি তাৎক্ষণিকভাৱে ভবেন হৈকা সারক আপুনি লগ পাই এতিয়া এখনি কথা কওক হয় এতিয়া ভবেন হৈকা সারক লগ পোৱাৰ আৰু তাত পাঠ্যপুথি প্ৰণয়ন বিভাগত আপোনাক কাম দিয়াৰ এই এই কথাখিনি কওক ভবেন হৈকা সারে মত আগতে হেই থাকোতেও আৰ্টৰ মানে গুৱাহাটী ইউনিভাৰ্সিটি হেমত গুটে নৰ্থ ইষ্টৰ আন গোটেই জেগাবিলাকে গুৱাহাটী ইউনিভাৰ্সিটি আছিলে তেতিয়া তাত মানে ইউথ ফেষ্টিভেল হৈছিলে ইউথ ফেষ্টিভেল ছবি আঁকো বেষ্ট আৰ্টিষ্ট হৈ আৰু নাটকো কৰোঁ কিন্তু নাটকত ভূমিষিকা ওচৰত গৈছিলোঁ নাটক কৰিবলৈ এক্টিং তেওঁ হেৰি লয় ইণ্টাৰভিউ লয় ইণ্টাৰভিউটো গাঁৱলীয়া এক্টিং কৰিবলৈ হ'লে মোক মানে তেওঁ টেষ্ট লয় মই গাঁৱলীয়া নিচিনা ক'ব নোৱাৰোঁ মোৰ চাহাবৰ নিচিনা ধৰ ওলায় তেওঁ ক'লে তই চাহাবে পাৰিবি অঁ তোমাৰ ভাল কথা আছে নে তুমি অঁ হ'ব তুমি এনেকুৱাহে মোৰ ডাইলগ ওলায় গাঁৱলীয়া নোলায় ক'লে তুমি ৰিজেক্ট কৰিলে তুমি গাঁও মহা নাটকখন কৈছিলে এইবোৰত নহ'ব তোমাৰ ব্ৰিটিছ চাহাবৰ লগতে মিলাব লাগিব এতিয়া নহ'ব তোমাৰ বুলি ক'লে গতিকে তেওঁ জানিলে ই নাটক কৰাখিনি ইয়াৰ চৰিত্ৰটো বেলেগ হ'ব লাগিব তাৰপিছতে ছবি অঁকাটো দেখিলে তেওঁ ভৱেন শইকীয়া তেতিয়াৰ পৰাই মোক গুৰুত্ব দিলে কিন্তু হীৰেণ গোহাঁই তেন গোহাঁই এইবিলাক আকৌ ছবি চাব নাহে দেই অকল হীৰেণ দত্ত আহে হীৰেণ দত্তৰ বাইদেউ আহিছে আহিলে এওঁলোকে খুব প্ৰশংসা কৰে মোৰ ছবিও 30 টকা চলচ্চিত্ৰত কিনি লৈ গৈছে তেওঁলোকে 30 টকা সেই মোৰ বহুত টকা আকৌ এলাহ পইচা নহয় এনেকৈ লৈ যায় আৰু ভৱেন শইকীয়া চাই তেতিয়া মোক হেৰি কৰিলে ইউথ ফেষ্টিভেলত চিত্ৰ প্ৰদৰ্শনী অৰ্গেনাইজ কৰিবলৈ দিলে এইবোৰ কৰাৰ কাৰণে মই বহুত তেতিয়াই হেৰি হ'লোঁ মানে ফোকাছ হৈ গ'লো ভালকৈ চৌকে চাই ভাল পালে মোক বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও আপোনাক চবে জানে মানে মই বিখ্যাত আৰু মই হিৰো আৰু মোক কোনো চিন্ধ মানুহ কোনো দেখিবলৈওতো আপুনি খুব ধুনীয়া আছিল টেনিছ খেলিহে মই কটনকল যাব টেনিছ খেলিবলৈ টেনিছ লন টেনিছ খেলিছিলোঁ গতিকে ইউনিভাৰ্চিটি ফিল্ডত মই পাইটাৰ মাৰি লন টেনিছ খেলোঁ আৰু অল আছাম বগা হাফ পেণ্ট পিন্ধি বগা হাফ পেণ্ট বগা চোলা পিন্ধি খেলোঁ আৰু মোক দেখিবলৈ খুব ধুনীয়া পায় ছোৱালীবোৰ খেলে ছোৱালী কেইজনীমান লগত মই ভালকৈ ফ্ৰেণ্ডশ্বিপ আছে খাই বৈ থাকোঁ কেণ্টিনত খাওঁ মানে সেই কথাটোকে মই অকণমান সুধিব খুজিছোঁ বিশ্ববিদ্যালয়ৰ জীৱনটোত সাধাৰণতে কাৰোবাক ভাল লাগে কাৰোবাৰ ওচৰ চপা যায় তেনেধৰণৰ কথা আপুনিতো কৈছে যে আপুনি টেনিছ খেলে আপুনি সুন্দৰ বগা হাফ পেণ্ট আৰু বগা চোলা পিন্ধি বগা জোতা পিন্ধি খেলিবলৈ যায় এটা আকৰ্ষণীয় ব্যক্তিত্ব সেইটো আছিলোঁ হয় কেনেধৰণে ওচৰ চাপিছিলে তেনেধৰণে মানুহবিলাকে মোক সেই প্ৰফেচাৰ কিছুমানে খুব বেয়া পায় যে ল'ৰাটো বদমাছ ই অকল ছোৱালীৰ লগত ঘূৰি ফুৰে ই টেনিছ খেলে পাইটাৰ দিয়ে কেণ্টিনত খায় ইয়াৰ বাপেক চাগে ধনী বৰে পাইটাৰ দিয়ে এনেকুৱা ভাবে এটা আৰু ছবি টিভি অঁকা সেইবোৰ মই নিয়ম কানুনবোৰ হোষ্টেলত নমনা নিচিনা হয় হোষ্টেলৰ চুপাৰিণ্টেণ্ট সদায় গালি পাৰে মোক দেৰি হয় চিনেমা চাবলৈ যাওঁ গুৱাহাটীলৈ গুচি যাওঁ লাষ্ট বাছত আহোঁ গতিকে সেইটো মই গালি খাওঁ তাৰপৰা এনেকৈ চুপাৰিণ্টেণ্ট আছিলে লখিমপুৰৰ এজন মহম তাহে মহম্মদ তাহে তাহে চাই মোক ধমকি দিছিলে কিন্তু ভৱেন শইকীয়া পাছ কৰাৰ পিছত ভৱেন শইকীয়া ছাৰ চাকৰি কৰিলোঁ ছবি আঁকি আছোঁ ভৱেন শইকীয়াৰ ৰুমতে ৰাখি দিলে চাই জানে মোক ভালকৈ এই ছবি আৰু তেতিয়া কেৱল পাঠ্যপুথিৰ ছবিবোৰ আপোনালোকে আঁকিবলৈ আৰু সেইটো পাঠ্যপুথি প্ৰণয়ন বিভাগটোৰ অসমীয়া ভাষাটোক একদম জীয়াই ৰাখিবলৈ বিশ্ববিদ্যালয় বা শিক্ষাৰ ক্ষেত্ৰখনত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত আটাইতকৈ গুৰুত্বপূৰ্ণ এতিয়া আমাৰ ছাত্ৰসকলে বা ছাত্ৰ সন্থা বা ৰাইজে বুজিছে নে নাই ক'ব নোৱাৰোঁ সেই সময়ত ডক্টৰ ভৱেন শইকীয়া ছাৰৰ নেতৃত্বত সকলো ছাবজেক্টত অসমীয়া ভাষা শব্দ এতিয়া কিন্তু মানুহে অসমীয়া ভাষাকে বিদায় দিবলৈ বিচাৰিছে অসমীয়া সেই সময়ত গোটেই সাহিত্যিকসকলে মহেশ নেওগ যিসকল আছিলে সেইসকলে সত্যেন শৰ্মা সকলোৱে এইবোৰ সংস্কৃত শব্দ উলিয়াই সুন্দৰকৈ এইবিলাক ভাষা সৃষ্টি কৰিলে কিন্তু মই তাত জড়িত মই সেইকাৰণে আপোনাৰ এতিয়া নিশ্চয় এক ধৰণৰ গৌৰৱ মই আছে মই কাম মই জানো মই ডক্টৰ মহেশনেওক এইবিলাকক মোক চবেই মোক তেতিয়া ভাল পালে তো ছবি আঁকিছোঁ যে এইটো বুলি তাৰপিছত সেই পাঠ্যপুথি প্ৰণয়ন বিভাগৰ পিছত আপুনি মেঘালয় চৰকাৰৰ হেৰিত মানে কি পেন প্ৰটেকশ্যন ইনস্পেক্টৰ হিচাপে যোগদান কৰিলে মই একদম সৰু এটা ঠিক আছে ভৱেন শইকীয়া ছাৰক মই কৈছোঁ যে ছাৰ চাকৰি পাৰ্মানেণ্ট কওক বোলে চাকৰি পাৰ্মানেণ্ট নকৰোঁ তুমি এইবোৰ কাম নকৰিবা নহয় কেতিয়াবা গুচি যাবা তুমি তোমাক চাকৰি পাৰ্মানেণ্ট কৰি 3000 পাবা ছবি আঁকি তুমি 10000-12000 পাবা বাকী থাকা তুমি কণ্টেক্ট বেচত থাকা মানে 1 স্কোৱাৰ ফিটত ওৱান স্কোৱাৰ চেণ্টিমিটাৰত 5 পইচা সেইটো হিচাপত গতিকে ডাঙৰকৈ আঁকি ডাবল আঁকি মই প্ৰায় বহুত টকা পাওঁ আৰু টকা পোৱাৰ কাৰণে মই ভালকৈ ছবি আঁকিছোঁ আৰু ছাৰে বহুত টেঙৰ গল্প যেনেকৈ লিখে তেনেকৈ টেঙৰ চশমাযোৰ এৰি থৈ যায় এইপিনে ঘৰত গৈছোঁ যাওঁ এটা ফোন কৰিব পুষ্প চশমাযোৰ থাকি আহিলে মই 7টা বজাত আছোনে নাই চশমাযোৰ খবলৈ টেঙৰ তাৰমানে তাৰমানে মই জানিলোঁ তেওঁ মোক ক'ত ঠগিব ঠিক নাই গতিকে চিনচিয়াৰলি কাম কৰিছিলোঁ
আৰু এই তাত ভবেন সিংহৰ লগত কাম কৰাৰ পিছত ভবেন সিংহৰ মোৰ ভাল সম্পৰ্ক হ'ল। ভবেন সিংহ সেইসময়ত বাৰে বাৰে কয়, হেৰা পুষ্প ফিল্মবোৰ অসমীয়া বেয়া হ'ল। মইতো ফিল্ম কথা ভালকৈ জানো, তেখেতে কিন্তু কিতাপ পত্ৰ একো নাই পোৱা নাজানে। তাৰ মই কি কৰিলোঁ, ফিল্ম চেন্স এনেকৈ চৰ্টেজৰ পৰ্ট্ৰেটৰ ডাইৰেক্টৰ এইবোৰ আনি থোৱা আছে, পঢ়িছোঁ। তাৰপৰা ছাৰ আপুনি এনেকৈ ফিল্ম কৰিব নোৱাৰিব, কিতাপ পঢ়ি ল'ব লাগিব। ফিল্ম চেন্সখন আছে নহয় ছাৰ, এনেকৈ এনেকৈ আছে নি তোমাৰ? আছে ছাৰ মোৰ, মই তেওঁক দি দিলোঁ। তেওঁক দিয়া তেওঁ মোক ঘূৰাই নিদিলে, মই আৰু এখন কিনি ল'লোঁ। তাৰপৰা পৰ্ট্ৰেটৰ ডাইৰেক্টৰ চৰ্টেজৰ সেইখনো মই তেওঁক দি দিলোঁ, আপুনি পঢ়ি লওক ছাৰ, তেতিয়া আপুনি ফিল্ম কৰিব পাৰিব। তেনেকৈ মই তেওঁ ফিল্মত মই প্ৰেৰণাও যোগালোঁ। অঁ, তেখেতে জানিলে ই পুষ্প কম নহয়, ই কথাবোৰ তল তলে অধ্যয়ন আছে বুলি। এনেকুৱা হ'ল আৰু, এই কথাবোৰ কেতিয়াও নোকোৱা কথা। আপুনি বৰ সুন্দৰকৈ কথাখিনি ক'লে। তাৰপিছত আপুনি যে মেঘালয়ৰ কৃষি বিভাগত প্লেণ্ট প্ৰটেকশ্যন ইনস্পেক্টৰ হিচাপে দুবছৰ কাম কৰিলে, দুবছৰ কাম কৰাৰ পিছতে আপুনি ধেমাজি কলেজলৈ আহিলে আৰু ধেমাজি কলেজত অধ্যাপক হিচাপে আপুনি যোগদান কৰিলে। আপোনাৰ এই ধেমাজিৰ মানে গুৱাহাটী, শ্বিলং, তাৰপিছত ধেমাজিলৈ এই পৰিক্ৰমাটোৰ কথা আমি বৰ ধুনীয়াকে, হয় তুৰা তুৰাত আছিলে আপুনি ইনস্পেক্টৰ হিচাপে, তাৰ পৰা আপুনি ধেমাজিলৈ আহিলে। এই পৰিক্ৰমা এটা বৃহৎ পৰিক্ৰমাৰ কথা, আৰু এই কথাখিনি আপুনি বৰ সুন্দৰকৈ ক'লে। আমাৰ শ্ৰোতাসকলে নিশ্চয় আপোনাৰ এই কথাখিনি উপভোগ কৰিছে। ইয়াৰ পিছৰ খণ্ডটোত, কাৰণ আজিৰ নিৰ্ধাৰিত সময় আমাৰ শেষ হৈছে, ইয়াৰ পিছৰ খণ্ডটোত আমি মেঘালয়ৰ কথা ক'ব লাগিব। মেঘালয় মই বহুত কাম কৰিলোঁ তাত, মেঘালয়ৰ কথা আমি পাতিম ইয়াৰ পিছৰ খণ্ডটোত। তাৰ লগে লগে ধেমাজিত আপুনি স্থায়ী ৰূপত প্ৰতিষ্ঠিত হৈ কি কি কাম কৰিলে আৰু আজিলৈকে কি কৰি আছে, এই কথাবোৰ ইয়াৰ পৰৱৰ্তী খণ্ডবোৰত পাতিম। আজিলৈ তেনেহ'লে আপোনাৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ, নমস্কাৰ।